हेलो दोस्तों, मेरे चैनल MS स्टूडियो को सब्सक्राइब कीजिए और बेल नोटिफिकेशन को क्लिक कीजिए, लाइक और शेयर भी कीजिए। हेलो दोस्तों, আজি অনুষ্ঠিত হৈ যোৱা কোঅৰ্ডিনেটৰ্ছ অৰিয়েণ্টেশ্যন প্ৰগ্ৰামৰ কিছুমান সিদ্ধান্তৰ বিষয়ে আপোনালোকক মই জনাম। বহুতে মোক কমেন্ট কৰিছিল হিয়তৰ ষ্টাডি চেণ্টাৰ লৈ। আজি সেইখিনিৰ সমস্যা সমাধানৰ বাবে মই আপোনালোকৰ সন্মুখত এই ভিডিঅ'টো আগবঢ়াইছো। আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে চাওক, গোটেইখিনি ইয়াত পাব। আজি প্ৰগ্ৰামত লোৱা সিদ্ধান্তকেইটা এনেধৰণৰ। ষ্টাডি চেণ্টাৰ নিজৰ ব্লকৰ ভিতৰত থাকিব। বহুতৰ এনেধৰণৰ সমস্যা হৈছিল, বেলেগ ডিষ্ট্ৰিক্টত তাৰ চেণ্টাৰটো পৰিছে, যিটো মানে ৱৰ্কশ্বপ কৰাৰ কাৰণে তেওঁৰ বহুত অসুবিধা। সেইখিনি সমাধান হ'ব। আপোনাৰ ষ্টাডি চেণ্টাৰ কাৰেকশ্যন হৈ আপোনাৰ ব্লকৰ ভিতৰত পৰিব। ফেব্ৰুৱাৰীৰ পৰা ক্লাছ আৰু সেশ্যন আৰম্ভ হ'ব। কাৰণ অসমত প্ৰায় 1 লাখৰ ওপৰত ষ্টুডেণ্ট আছে, যিখিনি ষ্টাডি চেণ্টাৰ সিহঁতে এতিয়ালৈকে দিব পৰা নাই, ফাইনেল কৰিব পৰা নাই। সেইখিনি প্ৰচেছ কৰোঁতে অলপ সময় লাগিব। এতিয়ালৈকে এছাইনমেণ্ট জমা দিয়াৰ লাষ্ট ডেট সিহঁতে আমাক দিয়া নাই। এছাইনমেণ্টৰ লাষ্ট ডেট বা জমা দিয়াৰ ডেট তেনেকুৱা ওলোৱা নাই, আৰু যেতিয়া ওলাই আমাক সিহঁতে জনাব। সেইখিনি লৈ আপোনালোকে চিন্তা কৰিব নালাগে। যেতিয়া আপোনাৰ ৱৰ্কশ্বপ আৰম্ভ হ'ব, তেতিয়া এছাইনমেণ্ট জমা দিয়াৰ ডেটটো জনাই দিব। এতিয়াও বহুত সময় আছে, আমি এছাইনমেণ্ট জমা দিব পাৰিম। আপোনাৰ আৰু এটা ডাউট মই ক্লিয়াৰ কৰি আছোঁ। ষ্টাডি চেণ্টাৰবোৰত এডমিশ্যন লোৱাৰ দৰকাৰ নাই। কাৰণ বহুতে ভাবি আছে যে আমি কি ষ্টাডি চেণ্টাৰবোৰত কিবা ফৰ্ম ফিল আপ কৰিব লাগিব নেকি, বা এডমিশ্যন ল'ব লাগিব নেকি, টকা দিব লাগিব নেকি। নালাগে, আপোনাৰ এডমিশ্যন ল'ব নালাগে। বহুতো কেণ্ডিডেট হোৱাৰ বাবে ষ্টাডি চেণ্টাৰ এতিয়াও ফাইনেল হোৱা নাই। 100% কেণ্ডিডেটৰ ষ্টাডি চেণ্টাৰ ফাইনেল কৰিবলৈ সিহঁতৰ আৰু এমাহ সময় লাগিব পাৰে। NIOSৰ আণ্ডাৰত প্ৰায় 14 লাখ কেণ্ডিডেট আছে। সিহঁতৰ ষ্টাডি চেণ্টাৰ ফাইনেল কৰাটো ইমান সহজৰ কথাও নহয়, আমি সেইখিনি জানো। আমাৰ চিন্তা কৰিব নালাগে, দিয়ক সিহঁতে সেইখিনি কাম কৰিব, আৰু যেতিয়া ফাইনেল কৰিব আমাক জনাব। ইমান কেণ্ডিডেটৰ বাবে যিখিনি চেণ্টাৰৰ প্ৰয়োজন, সেইখিনি সিহঁতে এতিয়ালৈকে সঠিক কৰিব পৰা নাই, যাৰ বাবে ইমান পলম হৈ আছে। এক্সামৰ ফৰ্ম ফিল আপৰ কোনো সময় এতিয়ালৈকে নিৰ্ধাৰণ হোৱা নাই। আনুষ্ঠানিকভাৱে ক্লাছ আৰম্ভ হোৱাৰ আগতেই নিৰ্দিষ্ট তাৰিখ আৰু সময় সিহঁতে আমাক ফোন যোগে জনাব। এটা চেণ্টাৰৰ কোঅৰ্ডিনেটৰ হাতত তাত ক্লাছ কৰিবলগীয়া যিমান ষ্টুডেণ্ট থাকিব, সিহঁতৰ ফোন নাম্বাৰ, কণ্টেক্ট নাম্বাৰ থাকিব। সিহঁতে আমাক ফোন কৰিব, আমি চিন্তা কৰিব নালাগে।